न्यूज 18 ৰ বাতৰি প্ৰভাৱ হৰু হজাত গ্ৰেফতাৰ হৈছে দুই স্বাস্থ্যকৰ্মী কোভিড ৰোগীক ধন দাবী কৰিছিল দুই চৰকাৰী দালালে জালত পৰিছে কপিল বৰগোহাঁই আৰু জ্যোতি প্ৰসাদ ৰাজখোৱা কোভিড আক্ৰান্ত পৰিয়ালক কনটেইনমেণ্ট জোন নকৰাৰ বাবদ বিচাৰিছিল ধন নিউজ 18 ৰ বাতৰি কৰাৰ পিছতে তদন্তৰ নিৰ্দেশ দিয়ে উপায়ুক্তই কামৰূপ জিলাৰ উপায়ুক্তৰ গঠন কৰিছিল তদন্ত কমিটি দুই দণ্ডাধিকক দিয়া হৈছিল ঘটনাৰ তদন্তৰ দায়িত্ব তদন্তত কপিল বৰগোহাঁই আৰু জ্যোতি প্ৰসাদ ৰাজখোৱা নামৰ দুগৰাকী কৰ্মচাৰী জড়িত থকাৰ প্ৰমাণ পায় ইয়াৰ পিছতে দুই চৰকাৰী দালালৰ বিৰুদ্ধে বখৰিছা থানাত গোচৰ ৰুজু কৰা হয় আৰু সেই গোচৰৰ ভিত্তিতে দুই চৰকাৰী দালালক গ্ৰেফতাৰ কৰা হয় তিনিচুকীয়া জিলাৰ জাগুনৰ নামফাই ঘাটত ভয়ংকৰ ঘটনা নদীৰ বাহনী পানীত উটি গৈছে এখন ট্ৰেক্টৰ দহ বছৰীয়া পুত্ৰৰ সৈতে নামফাই গাঁৱৰ ৰবি চৌধুৰীয়ে ট্ৰেক্টৰত শাক পাচলি বিক্ৰী কৰিবলৈ আহোঁতে সংঘটিত হ'ল এই ঘটনাটো নামফাই গাঁৱৰ পৰা জাগুন বজাৰলৈ অহাৰ বাটত নৈত পৰি গ'ল ট্ৰেক্টৰখন বাহনী পানীৰ মাজত ডুব যোৱা ট্ৰেক্টৰখনৰ পৰা কোনোমতে প্ৰাণ ৰক্ষা পৰিল পিতা পুত্ৰৰ বাহনী পানীত ডুব যোৱা ট্ৰেক্টৰখন উদ্ধাৰ কৰিবলৈ আগবাঢ়ি আহিল একাংশ স্থানীয় লোক বহু চেষ্টা মূৰত ৰাইজে পাৰলৈ আনিবলৈ সক্ষম হ'ল ডুব যোৱা ট্ৰেক্টৰখন অৱশ্যে জাগুনবাসীৰ বাবে এয়া কোনো নতুন ঘটনা নহয় পূৰ্বেও বাৰিষাত এনে ঘটনা সংঘটিত হৈছিল নামফাই ঘাটত নামফাই ঘাটত দলং নোহোৱাৰ বাবে বাৰিষাত এনে ঘটনা সঘনাই সংঘটিত হোৱাৰ অভিযোগ কৰে ৰাইজে শীঘ্ৰে নামফাই গাঁৱৰ ৰাইজে এখন দলঙৰ নিৰ্মাণ কৰাৰ বাবে আহ্বান জনাইছে চৰকাৰক সান্ধ্য আইন বাৰ অনুযায়ী পথত অযুগ্ম বা যুগ্ম সংখ্যাৰ বাহন চলাচল নীতিৰ লগতে আন্তঃজিলা যাতায়াত বন্ধ কৰাৰ পাছতো ৰাজ্যত কমা নাই কৰোণাৰ সংক্ৰমণ শনিবাৰৰ দিনটোতে 77 জন লোক কৰোণাৰ চিকাৰ হোৱাৰ লগতে আক্ৰান্ত হৈছে 5613 জন লোক ৰাজ্যত ক্ৰমাৎ হ্ৰাস কৰোণাৰ সংক্ৰমণ শনিবাৰৰ দিনটোত 5613 গৰাকী আক্ৰান্ত কামৰূপ মেট্ৰত আক্ৰান্তৰ সংখ্যা 580 গৰাকী শনিবাৰে ৰাজ্যত 77 গৰাকী কোভিড ৰোগীৰ মৃত্যু ৰাজ্যত কোভিড ৰোগীৰ আৰোগ্যৰ হাৰ 85.25%। ইফালে গহপুৰত কৰোণাৰ দ্ৰুত সংক্ৰমণ গহপুৰ মহকুমাতে 642 জনৰো অধিক লোক আক্ৰান্ত হৈছে দুটা অঞ্চলত কণ্টেইনমেণ্ট জ'ন আৰু 239টা মাইক্ৰ' কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰিছে প্ৰশাসনে ইতিমধ্যে মৃত্যু হৈছে 10 জনকৈ লোকৰ বৰ্তমান আমাৰ যোৱা কালিলৈকে প্ৰায় 630টা পজিটিভ কেছ আমাৰ ৰেকৰ্ড হৈছে আৰু আমি যিটো ট্ৰেণ্ড চাই আছোঁ ক্ৰমাগতভাৱে তাৰ মানে হেৰি বাঢ়ি আছে হা আৰু যোৱাকালি একচুৱেলি আমাৰ প্ৰায় 43টা কেছ পজিটিভ টেষ্ট কৰোঁতে আহিছে আৰু আপোনালোকে নিশ্চয় গম পাইছে যে এই অঞ্চলৰ পৰা এতিয়ালৈকে 10 জন মানুহ কোভিডৰ আক্ৰান্ত হৈ মৃত্যুমুখত পৰিছে শোণিতপুৰ জিলাৰ মিছামাৰীৰ চাৰিদুৱাৰ চাহ বাগিচাত একেদিনাই 27 গৰাকী লোকৰ দেহত ধৰা পৰিছে কোভিড পজিটিভ চাহ বাগিচাসমূহত ক্ৰমাৎ কৰোণাৰ গণ সংক্ৰমণ বৃদ্ধি পাবলৈ ধৰিছে মুছলপুৰৰ বাক্সাৰ টেক্সটাইল পাৰ্কত কোভিড কেয়াৰ কেন্দ্ৰ কৰাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বন্ধ হৈ পৰাৰ আশংকা 300 শতাধিক শিপিনীৰ জীৱিকাৰ পথ সেয়েহে টেক্সটাইল পাৰ্কখনক কোভিড কেয়াৰ কেন্দ্ৰ স্থাপনৰ বিৰোধিতা কৰিছে শিপিনীসকলে কোভিড চেণ্টাৰ আমাক নালাগে একদম নালাগে মানে কোভিড চেণ্টাৰ হ'লে আমাৰ বহুত অসুবিধা হ'ব আমাৰ খোৱা লোৱা থকা বৰ্তমান আমিতো ইয়াতে থাকিয়ে কাম কৰি আছোঁ এইখিনি অহা যোৱা কৰাত আমাৰ কিমান অসুবিধা হয় আৰু চাইকেল মাৰি মাৰি আহোঁ ইমান অসুবিধা হয় আৰু ঘৰত আমাৰ আৰ্থিক অৱস্থা ইমান ভাল নহয় গতিকে আমি ইয়াত কাম কৰিয়ে খাই আছোঁ ৰঙাপাৰাত ধোৱা চাঙত কোভিড বিধি দায়িত্বহীনতাৰ পৰিচয় দি দেওবৰীয়া বজাৰত ভিৰ কৰিছে গ্ৰাহকে চৰকাৰৰ নতুন SOP অনুসৰি সাপ্তাহিক বজাৰ বন্ধ ঘোষণা কৰা হৈছিল যদিও সকলো নীতি নিয়ম ভংগ কৰি সাপ্তাহিক বজাৰত এনেদৰে কৰিছে ভিৰ নাই কোনো সামাজিক দূৰত্ব নাই কোনো মাস্ক ইমান মানুহ ইমান মাস্কটো লগাইছে মোটামুটি মানুহ এটা দুটাতো ভুল কৰি আছে এইবিলাকতো নিজে নিজে বেমাৰটো টানি আছে এইকাৰণে আমাৰ অসমতে এনেকুৱা ভৰ্তি হৈ গ'ল বেমাৰটো নহয় নাপালে হয় বেমাৰটো মঙলদৈত কোভিড পৰাজয় এগৰাকী 90 ঊৰ্ধৰ আইতা এক নম্বৰ মেধিপাৰা গাঁৱৰ
92 বছৰীয়া আইতা তিলেশ্বৰী ডেকাই কোভিডক পৰাজয় কৰি সুস্থ স্বাস্থ্যৰে চিকিৎসালয়ৰ পৰা ঘূৰি আহিল নিজ গৃহলৈ। আমি ভাবিলোঁ যে যেতিয়া আইতাৰ হ'ল হোৱাৰ পিছত আমাৰতো এটা বেয়া অৱস্থা হ'ব, গতিকে আমি আইতাক এনে আমাৰ ভাইটি মা আমি গোটেইকেইটা এটা চেলেঞ্জিং মুডত লৈছিলোঁ যে আমি আইতাক কোভিডৰ পৰা জয় কৰি লৈ আহিম, কোভিড পৰাজয় কৰি আইতাক জয় কৰি আনি আমি মানুহৰ মাজত দেখুৱাম যে আমাৰ আইতাক আমি গোটেইখিনি নিজে কৰি আইতাক থিয় কৰাইছোঁ, যাতে দুজন মানুহে ইয়াৰ পৰা জানিব পাৰিব যে কোভিড হ'লে যে মানুহ নমৰে, আইতা কোভিডৰ পৰা মুক্ত হৈছে আমাৰ কাৰণে বহুত শান্তি। মঙলদৈ এগৰাকী আইতা এতিয়া সকলোৰে বাবে সাহস আৰু প্ৰেৰণা। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। এসপ্তাহৰ পাছত পুনৰ জাগীৰোড ৰেল ষ্টেচনত ৰলহি বিবেক এক্সপ্ৰেছ। কন্যাকুমাৰীৰ পৰা ডিব্ৰুগড়লৈ যোৱা ৰেলখনৰ পৰা কৰোণা বোমাৰোপী শ যাত্ৰীয়ে পলায়ন কৰাৰ পাছত এইবাৰ অধিক সষ্টম হৈছে ৰেল আৰক্ষী। কোভিড পৰীক্ষা কালত 11 যাত্ৰীৰ দেহত ধৰা পৰে কৰোণাৰ উপস্থিতি। পুনৰ জাগীৰোডত উপস্থিত বিবেক এক্সপ্ৰেছ ষ্টেচনত প্ৰশাসনৰ বিশেষ সতৰ্কতা। 11 যাত্ৰীৰ দেহত কোভিড পজিটিভ। এটা সপ্তাহৰ পিছত দেওবাৰে পুনৰ জাগীৰোড পালেহি বিবেক এক্সপ্ৰেছ। সুদূৰ কন্যাকুমাৰীৰ পৰা ডিব্ৰুগড়লৈ যোৱা ৰেলখনত কেৰালাৰ পৰা অহা যাত্ৰীসকলে দেওবাৰে সৃষ্টি কৰিছিল এক অভাৱনীয় পৰিস্থিতিৰ। কোভিড পৰীক্ষা নকৰাকৈয়ে ষ্টেচনৰ পৰা পলায়ন কৰিছিল নগাঁও আৰু মৰিগাঁও জিলাৰ প্ৰায় 500+ যাত্ৰী। তাৰ পিছতে এক প্ৰকাৰ হাহাকাৰ লাগিছিল মৰিগাঁও আৰক্ষীৰ। পৰৱৰ্তী সময়ত বহু যাত্ৰীক আটক কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছিল আৰক্ষী প্ৰশাসনে। এইবাৰ সেই একেই পৰিস্থিতি যাতে পুনৰাবৃত্তি নহয় তাৰ বাবে সষ্টম হৈছিল মৰিগাঁও জিলা প্ৰশাসন আৰু ৰেল বিভাগ। যোৱাবাৰ যেনেকৈ আমাৰ তেওঁলোক পলাল, সেইকাৰণে যাতে কোনো পলাব নোৱাৰে বা সকলোৰে যাতে টেষ্টিং হয়, সেইকাৰণে আমি ৰাতিপুৱাৰ পৰাই CRPF, ৰেলৱে পুলিচ, GRP সকলোকে লৈ পেলাই মানে ভাল কটকটীয়াকৈ নিৰাপত্তা বেচনি কৰি ধৰিছোঁ। দেওবাৰে জাগীৰোড ৰেল ষ্টেচনত আহি পোৱা ৰেল যাত্ৰীসকল যাতে কোনো কাৰণতে পলায়ন কৰিব নোৱাৰে তাৰ বাবে কটকটীয়া কৰি তুলিছিল নিৰাপত্তা ব্যৱস্থা। ৰেলখন আহি পোৱাৰ পিছতে পূৰ্বৰ পৰা সষ্টম হৈ থকা আৰক্ষী প্ৰশাসন আৰু ৰেল বিভাগে শৃংখলাবদ্ধভাৱে যাত্ৰীসকলক শাৰী পাতিবলৈ বাধ্য কৰায়। 8টামান কাউণ্টাৰ বহাই দিছে। 8টা কাউণ্টাৰত আমি বেলেগ ৰেজিষ্ট্ৰেশ্যন হৈছে, ৰেপ টেষ্ট হৈছে, RT-PCR হৈছে, এনেকৈ বিভিন্ন ধৰণৰ টেষ্টবিলাক কৰিছে। হ্যাঁ, গতিকে আৰু আজি মানে সকলোৰে সহযোগ। আনকালে মানে কি হয়, আমি অকল ডাক্তৰখিনি বা মেডিকেল পাৰ্টিটো থাকোঁ, বুজি পাইছে, আৰু ৰেলৱে পুলিচ কেইজনমান থাকে। কিন্তু এইবাৰ যোৱা ঘটনাটোৰ কাৰণে, যোৱাবাৰ ঘটনাটোৰ কাৰণে কি হ'ল, এতিয়া চব এতিয়া এডমিনিষ্ট্ৰেশ্যন হওক, পুলিচ হওক, মিলিটেৰী হওক, সকলোবিলাক আমাক সহায় কৰিছে। 6খনকৈ টেবুলত স্বাস্থ্য বিভাগৰ কৰ্মীসকলে ৰেল যাত্ৰীসকলৰ কোভিড পৰীক্ষাৰ ব্যৱস্থা কৰে। দেওবাৰে বিবেক এক্সপ্ৰেছত অহা মুঠ 272 যাত্ৰীৰ মাজত 11 দেহত ধৰা পৰে কোভিড পজিটিভ। জাগীৰোডৰ পৰা অজয় পাল, নিউজ 18, অসম নৰ্থ ইষ্ট। চাৰিওফালে পানী আৰু মাজত কুৰিতা বিহাৰী সম্প্ৰদায়ৰ এখন গাঁও। কৃষিকৰ্মৰ ওপৰত নিৰ্ভৰশীল এই গাঁওখনৰ ৰাইজৰ এতিয়া নাজল নাথল অৱস্থা, কিয়নো কৰোণা আৰু সান্ধ্য আইনে ঘোৰ অমানিশা নমাইছে কৃষিজীৱী এই গাঁওখনলৈ। মহামাৰী কৰোণাই কোঙা কৰিছে মহানগৰীৰ সমীপৰ এখন গাঁও। লুইতৰ মাজত অৱস্থিত গাঁওখনত বসবাস কৰে বিহাৰী সম্প্ৰদায়ৰ কুৰিতা পৰিয়ালে। এই পৰিয়ালসমূহৰ এতিয়া নাজল নাথল অৱস্থা। শ্ৰমজীৱী এই পৰিয়ালকেইটাই শাক পাচলিৰ খেতি কৰি বিক্ৰী কৰে বজাৰত, কিন্তু উৎপাদিত ৰবি শস্য বিক্ৰী কৰি পৰিয়াল পোহপাল দিয়া এই পৰিয়ালকেইটাৰ এতিয়া হাহাকাৰময় অৱস্থা। উৎপাদিত শস্য নাৱেৰে আনি ৰজাদুৱাৰ বজাৰত বিক্ৰী কৰি লাভ কৰা ধনেৰে ক্ৰয় কৰিছিল নিত্য ব্যৱহাৰ্য সামগ্ৰী, কিন্তু কৰোণা মহামাৰীয়ে এওঁলোকৰ জীৱনলৈ কঢ়িয়াইছে ঘোৰ অমানিশা। আমাৰ জালুকবাৰী সমষ্টিত আছোঁ, এটা বিহাৰী বস্তি পানীৰ মাজত আছোঁ। এতিয়া খেতি বাতি কৰিলে একো নহয় আৰু আজিলৈকে এইটো সহজ নাপাওঁ, আৰু আমাৰ এতিয়া কোনো উপায় নাই। এতিয়া কি পাম, কি কৰি খেতি বাতি সব ভাঙি যায়, এতিয়া খাম কেনেকৈ সেইটোৰ ব্যৱস্থা নাই, একো পোৱা নাই। উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈশ্য, নিউজ 18, অসম নৰ্থ ইষ্ট।
এশিয়ান বংশীকত আজি শিৱ থাপাৰ স্বৰ্ণযুঁজ। আজি 66 কেজি শাখাৰ ফাইনেলত যুঁজিব শিৱ থাপাই। দুবাৰ আইবাৰ এছিয়ান বক্সিং চেম্পিয়নশ্বিপত উজলিছে অসমৰ শিৱ থাপা। ছেমিফাইনেলত কাজাখিস্তানৰ বুকধ্বজ উসমানোভাক ধৰাশায়ী কৰে শিৱ থাপাই। আজি স্বৰ্ণ পদকৰ বাবে যুঁজ দিব শিৱই। শিৱ থাপাক শুভেচ্ছা জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। চলিত প্ৰতিযোগিতাত কিৰ্গিস্তান কুৱেটৰ পিছত কাজাখিস্তানৰ বক্সাৰক পৰাস্ত কৰে শিৱ থাপাই। দ্ৰব্য সামগ্ৰীৰ মূল্য নাথাকে, বিভিন্ন সমস্যা অতিক্ৰম কৰি লাভ কৰা কিবা এটাৰহে মূল্য অধিক হয়। তেনে এক সমস্যা জৰ্জৰ কাম আছিল হিমাচল লাহুল স্পিটিৰ কাজাখণ্ডৰ গাঁৱত ভেকচিন দিয়াটো। কিন্তু সেই অত্যন্ত প্ৰত্যন্ত অঞ্চলটোত 100% ভেকচিন এতিয়া সম্পূৰ্ণ হৈছে। আকাশৰ উচ্চতা চোৱা এখন গাঁও যত জলবায়ুৱে সমস্যাৰ সৃষ্টি কৰে। ইয়াত সৰ্দিয়ো ন্যূনতম তাপমান যে -30-40 ডিগ্ৰী তক ৰহতা হয়। কৰোনাৰ ভয়েও তেওঁলোকক তলাব পৰা নাই। কৰোনা কা আসৰ দেশ কে ইয়া প্ৰদেশ কে অন্য ক্ষেত্ৰৰ কে কম্পেৰিজন মে ইয়াত উসকা আসৰ জ্যাদা নাহি ৰহা। হে ভেকচিনৰ প্ৰতিও কাৰো আগ্ৰহ নাই। लोगों को वैक्सीनेशन के लिए प्रोत्साहित करना एक बहुत बड़ा चुनौती था। एने एखन गांवत की होबो पारे एबार भाबी साउक्सुन। ए अंचलटुत भैक्सिन दिया कार्यसूचीर की फलाफल होबो पारे हुनक्सुन बारो प्रकृतते की होइसिल। 60 वर्ष से ऊपर के जितने भी यहां लोग हैं उनको 100% वैक्सीनेशन डबल डोज का वैक्सीनेशन हो गया है। जहां तक 45-59 साल के आयु वर्ग के लोगों का मामला है उनका फर्स्ट राउंड का डोज हो चुका है। वैक्सीन संपन्न हुआ ए अनुपाते आपुना को आसरित करि तुलिसे सकै किंतु एआय हत्य बसरर समाह बरफे ढाकि रखा लाहुल स्पिटिर काजाखंडत 100 वैक्सीनेशन सम्पूर्ण হৈছে। এই গুটে অঞ্চলটোত মোবাইল নেটৱৰ্কো ভালকৈ নাপায়। তথাপিও 60 বছৰৰ ঊৰ্ধৰ সকলো লোকৰ ভেকচিনৰ দুই পালি দিয়া সম্পূৰ্ণ হৈছে। 45ৰ পৰা 59 বছৰীয়া সকলো লোকৰ ভেকচিনৰ প্ৰথম পালি দিয়া সম্পূৰ্ণ হৈছে আৰু দ্বিতীয় পালিৰ সময় হলে দিবলৈ প্ৰস্তুতি চলি আছে। আনহাতে 18 বছৰৰ ঊৰ্ধৰ লোকৰো ভেকচিন দিয়া অভিযান পূৰাদমে চলি আছে। আপুনি নিশ্চয় ভাবিছে কেনেদৰে সম্পন্ন হৈছে এই অভিযান, আহক সেয়াও জানি লওঁ। हमारे यहाँ पे 13 पंचायत हैं, उसमें से लगभग 10 कुछ ऐसे पंचायत हैं जहाँ पे नेटवर्क बिल्कुल नहीं है। तो वहाँ पे हमने एडीएम साहब के संज्ञान में ये बात लाई और डीसी साहब के संज्ञान में ये बात लाई, तो उन्होंने हमें परमिशन दिया था कि आप जहाँ पे नेटवर्क नहीं है वहाँ पे जाके आप ऑफलाइन वैक्सीनेशन करेंगे और फिर काजा में जहाँ नेटवर्क है वहाँ आके आप उसको डेटा को शाम को चढ़ा सकते हैं। कोनो कमी असंभव नहय, मात्र करिमे बुली पन लब लागिब। काजार बिषयबियासकले चेष्टा करिले, লোকসকলক বুজালে আৰু তেতিয়াহে এই টীকাকৰণৰ অভিযান সম্পূৰ্ণৰূপে সফল হ'ল। ব্যুৰো ৰিপৰ্ট, নিউজ 18 নেটৱৰ্ক। বাক্সা জিলাৰ বৰখাৰত স্থাপন কৰা টেক্সটাইল পাৰ্কখন পুনৰবাৰ জিলা প্ৰশাসনে কোভিড কেয়াৰ চেণ্টাৰ হিচাপে ব্যৱহাৰ কৰিব বিচৰাত ইয়াত কৰ্মৰত শিপিনীসকলৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। হাজিৰা ভিত্তিত 3 শতাধিক শিপিনী জড়িত হৈ আছে কাপোৰ বোৱা কামত। দৈনিক হাজিৰাখিনিৰে এইসকল শিপিনীয়ে নিজ নিজ পৰিয়াল চলাই আহিছে। শুৱালকুছিৰ পৰা আহি বহু মহিলাই জিলাখনৰ একমাত্ৰ হস্ততাঁত বস্ত্ৰ উদ্যোগটোৰ লগত জড়িত হৈ জীৱিকাৰ পথ মোকলাইছে। তেনে সময়তে টেক্সটাইল পাৰ্কখন পুনৰ প্ৰশাসনে কোভিড চেণ্টাৰ হিচাপে ব্যৱহাৰ কৰিব বিচৰাত শিপিনীসকল জাঙুৰ খাই উঠিছে। উল্লেখ্য যে বিগত বৰ্ষত হোৱা কোভিডৰ প্ৰথমটো লহৰতো এই টেক্সটাইল পাৰ্কখন বহিৰাজ্যৰ পৰা উভতি অহা শ্ৰমিকসকলৰ বাবে কোৱাৰেণ্টাইন চেণ্টাৰ হিচাপে ব্যৱহাৰ কৰাত শিপিনীসকল কৰ্মহীন হৈ পৰিছিল। বহু কষ্ট কৰি এইবাৰ পাৰ্কখনত শিপিনীসকলে কাপোৰ উৎপাদনৰ বাবে কাম আৰম্ভ কৰিছিল যদিও বাক্সা জিলা প্ৰশাসনে এই টেক্সটাইল পাৰ্কখন পুনৰবাৰ কোভিড কেয়াৰ চেণ্টাৰ কৰিবলৈ যুঁজা কৰাত জাঙুৰ খাই উঠিছে ইয়াত কৰ্মৰত শিপিনীসকল। একদম নালাগে, মানে কোভিড চেণ্টাৰ হ'লে আমাৰ বহুত অসুবিধা হ'ব।
আমার খোৱা লোৱা থাকা বৰ্তমান আমি তো ইয়াতে থাকিয়ে কাম কৰি আছো এইখিনি অহা যোৱা কৰাত আমাৰ কিমান অসুবিধা হয় আৰু চাইকেল মাৰি মাৰি আহোঁ ইমান অসুবিধা হয় আৰু ঘৰত আমাৰ আৰ্থিক অৱস্থা ইমান ভাল নহয় গতিকে আমি ইয়াত কাম কৰিয়ে খাই আছো এইখিনি আমাৰ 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 দৰিদ্ৰতাখিনিৰ কাৰণে যদি চৰকাৰে এইখিনিও বুজি নাপায় আমি দুখীয়া মানুহবিলাকে ক'ত কাম কৰি খাম বৰ্তমান আমাৰ এইটোৱে বি টি ডি এৰিয়াত এইটোৱে ভাল এটা ইণ্ডাষ্ট্ৰি আছে সেই শিপিনীবিলাকৰ কাৰণে বা অন্যান্য কৰ্মচাৰীবিলাকৰ কাৰণে এইটো জেগাত আমি কাম কৰি খোৱাটো যদি চৰকাৰে ইমান এটা বেয়াই পায় তেতিয়াহ'লে আমি ক'ত কাম কৰি খাব যাম সেইকাৰণে আমাক বেলেগ সুবিধা দিয়ক এইটো যদি এতে যদি কোভিড চেণ্টাৰ বনায় তেতিয়াহ'লে আমিও এৰি দিব ৰাজি আছোঁ যোৱা বছৰ আমাক একো সুবিধা দিয়া নাই ঘৰতে বহি খাই আছোঁ আমাৰ চলাত বহুত অসুবিধা হৈছে সেইকাৰণে যাতে যোৱাবাৰৰ দৰে অসুবিধা সমস্যাত নেপেলাই যাতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন বিজেপি চৰকাৰৰ দ্বিতীয় কাৰ্যকালৰ দ্বিতীয়টো বৰ্ষপূৰ্তি উপলক্ষে আৰম্ভ বিজেপিৰ সেৱামূলক কাৰ্যসূচী ৰঙিয়াত সেৱাই সংগঠন শুভাৰম্ভ কৰে প্ৰাক্তন মন্ত্ৰী ভৱেশ কলিতাই সেৱাই সংগঠন শীৰ্ষক মূল মন্ত্ৰৰে কোভিড আক্ৰান্ত পৰিয়ালক সহায়ৰ বাবে ওলাই আহিছে বিজেপি নেতা কৰ্মীসকল এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছো এতিয়া বাতৰিৰ পৰা নমস্কাৰ এনডিএ চৰকাৰৰ দ্বিতীয় কাৰ্যকালৰ দ্বিতীয় বৰ্ষপূৰ্তি বিজেপিৰ সেৱাই সংগঠন আৰম্ভ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী নেতৃত্বাধীন বিজেপি চৰকাৰৰ দ্বিতীয় কাৰ্যকালৰ দ্বিতীয় বৰ্ষপূৰ্তি এনডিএ চৰকাৰৰ বৰ্ষপূৰ্তি উপলক্ষে বিজেপিৰ কৰ্মীয়ে আৰম্ভ কৰিছে সেৱামূলক কাৰ্যসূচী ৰঙিয়াত সেৱাই সংগঠনৰ শুভাৰম্ভ কৰে স্থানীয় বিধায়ক তথা প্ৰাক্তন মন্ত্ৰী ভৱেশ কলিতাই সেৱাই সংগঠন শীৰ্ষক মূল মন্ত্ৰৰে কোভিড আক্ৰান্ত পৰিয়ালক সহায়ৰ বাবে ওলাই আহিছে বিজেপি নেতা কৰ্মী সমূহ কাৰ্যকৰ্তাই মিলি ছ'চিয়েল ডিষ্টেন্স আৰু কোভিড প্ৰট'কল মেইনটেইন কৰি যিসকল এই কোভিডত আক্ৰান্ত পৰিয়াল আছে দুৰ্গত পৰিয়াল আছে এই পৰিয়ালসকলক আমি দলৰ তৰফৰ পৰা কিছু সকাহ দিয়াৰ নিমিত্তে আজি সেৱাই সংগঠন নামেৰে এই কাৰ্যসূচী হাতত লৈছোঁ ৰঙিয়াত কোভিড আক্ৰান্ত পৰিয়ালক ফল মূল তথা খাদ্য সামগ্ৰীৰ লগত বিজেপিয়ে বিতৰণ কৰে মাস্ক ছেনিটাইজাৰ কোভিড প্ৰট'কলৰ মাজত সামগ্ৰী বিতৰণৰ দায়িত্ব অৰ্পণ কৰে পঞ্চায়ত প্ৰতিনিধিসকলক দেওবাৰে প্ৰায় 500 পৰিয়ালক বিতৰণ কৰে এইসমূহ সামগ্ৰী ইয়াৰ উপৰিও কোভিড আক্ৰান্ত অঞ্চলত ছেনিটাইজেশ্যন চাফাই অভিযান তথা সজাগতামূলক কাৰ্যসূচীত নামিব বিজেপি কৰ্মী মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম।